হেল্ল' বন্ধুসকল, JLP ব্লগৰ পৰা আপোনালোক সকলোৱে স্বাগতম জনাইছোঁ। বন্ধুসকল চাওক, আজি এটা মোৰ মোবাইলত এটা হঠাৎকৈ এটা এলাৰ্ম আহিল। চ' মই ভয় খাই গ'লোঁ, কি হ'ল হাৰে কি হ'ল, এনেকুৱা এটা এলাৰ্ম আহি গ'ল, ভয় খাই গ'লোঁ। চ' পিছত ভালকৈ বুজিলোঁ, ভালকৈ পঢ়াৰ পিছত দেখা পালোঁ যে নহয়, সেনেকুৱা এটা এলাৰ্ম দিছে যেতিয়া ক'ত বা বজ্ৰপাত পৰিব, ক'ত বা ধুমুহা এটা হ'ব, ক'ত বা কিবা এটা হ'ব, সেইটো আগতীয়াকৈ আগজননী দিব। ক'ত বা এটা বস্তু যদি হয় তেতিয়া সেইটো আগতীয়াকৈ আগজননী দিব। সেইটো কাৰণে সেইটো এলাৰ্মটো আগতীয়াকৈ দিয়ে। ক'ত বা এটা দুৰ্ঘটনা হ'ব খুজি আছে, ভূমিকম্প হ'ব বা বজ্ৰপাত পৰিব, যদি সেনেকুৱা ধৰণৰ পৰিস্থিতি সেনেকুৱা হয় তেতিয়া চৰকাৰৰ পৰা এইটো আপোনালোকক আগজননী এটা আগতীয়াকৈ এটা ন'টিচ পঠাই দিয়ে যে এইটো অমুক জেগাত এইটো হ'ব, অমুক জেগাত এইটো হ'ব, আপোনালোকক সতৰ্ক থাকক, এনেকুৱা এটা আগজনাই দিব। সেইটো কাৰণে আপোনালোকক ভয় খাবলগীয়া একো নাই। কিন্তু নিজে নিজে এলাৰ্মটো বাজিতে চবৰে ভয় লাগিব, মোৰো লাগিছিল বন্ধুসকল। চ' আপোনালোকে চাওক মোৰ মোবাইলটো কেনেকৈ এলাৰ্ম বাজিছে, আপোনালোকে চাওক, মই দেখাই আছোঁ আপোনালোকক। চাওক বন্ধুসকল, এনেকৈ এটা চাউণ্ড হৈ আছে, আপোনালোকৰ মোবাইলত হৈ আছে নেকি? চ' এইটো সতৰ্ক বুলি কৰি দিছে চৰকাৰৰ পৰা। চাওক এনেকৈ চাউণ্ড হৈ আছে নেকি আপোনাৰ মোবাইলত? যদি হৈ আছে কমেণ্ট কৰক।